আসসালামু আলাইকুম। আজি মই আৰু এটা নতুন ৰেচিপি লৈ আহিছো আপোনালোকে চাব পাৰিছে। হালধি, জলকীয়া, ধনিয়া, জিৰা, নিমখ, তেজপাত, বিলাহী এটা পেষ্ট কৰি লৈছো, জলকীয়া এটা দি দিছো, ইয়াতে আদা নহৰু পেষ্ট, ইয়াতে কাজু পেষ্ট কৰি লৈছো, কাজু হয়, ইয়াতে ডাঙৰ চাইজৰ এটা পিঁয়াজ কাটি লৈছো। আহক এতিয়া আমি কি বনাম চাব আপোনালোকে। কেৰাহী গৰম হৈ গৈছে, মিঠাতেল দি দিম। পিঁয়াজখিনি দি দিম। আদা নহৰু পেষ্ট দি দিলোঁ। ইয়াতে অলপ পানী মিলাই লৈছিলোঁ আদা নহৰুটো ভজা হোৱাৰ পিছত। তেজপাত দি দিলোঁ, মছলাখিনি দি দিম। অলপ পানী দি দিছোঁ, মছলাখিনি ভজা হৈ গ'ল। এতিয়া বিলাহীটো দিম। মিক্স কৰি ল'লোঁ। এই চাব পাৰিছে, বিলাহীটো ভজা হৈ গৈছে, পানী চানী শুকাই গৈছে। এতিয়া চাব পাৰিছে, গৰম পানী কৰি ৰাখিছোঁ, এইখিনি দি দিম। আপোনালোকে ঠাণ্ডা পানীও দিব পাৰে। বিলাহীটো পূৰা শুকান কৰি ভাজি ল'ব। অলপ পানী দি দিছিলোঁ, কাজুটো ৰাখিছিলোঁ যে কাজুটো দি দিম। এতিয়া পানী মিলাই দিছোঁ। এতিয়া পানীটো পূৰা দি দিম। পানী পূৰা দিয়া হৈ গ'ল, কেৰাহীটো হৈ গৈছে। কণীটো বইল কৰি মই ফ্ৰাই কৰি ৰাখিছিলোঁ। দুই মিনিট ঢাকি দিম। দুই মিনিট হৈ গ'ল, এতিয়া চাম। অঁ, কালাৰটো ধুনীয়া আহিছে, চাব পাৰিছে। আমাৰ আণ্ডা কাৰীৰ গ্ৰেভি একদম ৰেডি হৈ গৈছে, চাব পাৰিছে। একদম ৰেডি হৈ গৈছে। আপোনালোকে ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। আল্লাহ হাফিজ।